নমস্কাৰ, মই কিশোৰ দাস। আপোনালোকক জনাবলৈ পাই মই অতি সুখী যে অহা 3 নৱেম্বৰত পল্লৱৰ এটা খুব ধুনীয়া গান ৰিলিজ হ'বলৈ গৈ আছে আৰু গানটিৰ নাম হৈছে আঁকি দিলাহি। আৰু গানটিত পল্লৱে ফাৰ্ষ্ট টাইমৰ কাৰণে মিউজিক কৰিছে, লিৰিক্স টিম সকলোখিনি পল্লৱৰে হয়। গতিকে সকলো ৰাইজে গানটো আদৰি ল'ব বুলি মোৰ বিশ্বাস। আৰু পল্লৱৰ আগন গানকেইটাত আপোনালোকে যেনেকৈ মৰম দিছে, আঁকোৱালি লৈছে, আশা কৰোঁ এই গানটো আপোনালোকে আঁকোৱালি ল'ব বুলি। বহুত বহুত ধন্যবাদ, আৰু পল্লৱলৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ।